ইসরাকুলিসলাম আপনাদের চাই আছে টি এন এল নিউজ। মই বর্তমান উপস্থিত আছো লক্ষিমপুর জেলার পদ্মপুর। দেখবলে পোৱা গৈছে প্রতি বছরে এই পদ্মপুরত বিভিন্ন ধরনের খেল আয়োজন করা পরিলক্ষিত হয়ে আহিছে। সমান্তরালভাবে আজিও বিশেষকে পদ্মপুরের ক্রীড়াপ্রেমী যখন যুবক আছে তেওঁলোকে একত্রিত হয়ে পদ্মপুরত এদিনীয়া দিবাংস ভলিবল প্রতিযোগিতা তেওঁলোকে আয়োজন করেছে। এই ভলিবল প্রতিযোগিতাত লক্ষিমপুর জেলার লগতে লক্ষিমপুর বাহিরেও যখন ভলিবল প্রেমী তেওঁলোকো আহি ইয়াত অংশগ্রহণ করা পরিলক্ষিত হয়ে আহিছে। মানে আপনার জানাবলে চেষ্টা করি, বিশেষকে মানে সকলপাই জানাবলে চেষ্টা করি। আজি বিশেষকে মানে এই জানাবলে চেষ্টা করি পদ্মপুর যুবকসকলে কেনে ধরনের খেল বিশেষকে আয়োজন করেছে কি কব, যেহেতু পদ্মপুর যুবকসকলে প্রতি বছর এনে খেল আয়োজন করে বিশেষকে যুবকসকলে কি কব? হয়, আমার ইয়াত প্রতি বছরে এনে ধরনের খেল আয়োজন করা হয়, আর ইচ্ছুক প্রতিযোগীরা যদি অহা বছর আপনার জয়েন করব বিচারে তেওঁলোকে আমার আমার প্রেসিডেন্ট আছে, সেক্রেটারি আছে, তেওঁলোকৰ লগত যোগাযোগ করলে বেশি ভাল হব। প্রতিটো সময়তে বিভিন্ন খেল আয়োজন করে থাকে পদ্মপুরত, বিশেষকে এই ক্ষেত্রে পদ্মপুর যুবকসকলে ধাউতি কি বুলি ভাবিব? অতি মানে কি তেওঁলোকৰ বহুত উৎসাহ আছে, তেওঁলোকৰ আপনার সাপোর্ট আছে, তেওঁলোকৰ যিকোনো মনোবল আছে, সেয়ে সরকারে সহায় নকলেও ধাউতি আগবাড়ি গৈ আছে। নিশ্চয়কৈ মই পুনৰ মই যাম, আৰু স্থানীয় যুৱকসকল আছে, মই তেওঁলোকক মই তোমাৰ পৰা জানিবলৈ চেষ্টা কৰিম কি কবা, যিহেতুকে পদ্মপুৰ এলেকাটোত বিভিন্ন সময়তে এনেদৰে খেলসমূহ ৰাইজে উপভোগ কৰিবলৈ পাৰি মানে সুবিধা পাই আছে। এই ক্ষেত্ৰখনত উত্তৰ লালুকৰ বিশেষকৈ যুৱকসকলক কি কবা? হয় হয়, নমস্কাৰ। প্ৰথমতে আমাৰ সদৌ অসমবাসীক আমি জনাব বিচাৰোঁ যে উত্তৰ লালুক আমাৰ গাঁও পঞ্চায়তৰ পৰা পদ্মপুৰ অন্তৰ্গত গাঁওখনত প্ৰতি বছৰে আমাৰ ফুটবলেই হওক, ভলীবলেই হওক, ক্ৰিকেটেই হওক, তেনেকুৱা ধৰণৰ খেল আয়োজন কৰি থকা হয়। আৰু আমাৰ যিসকল নতুনকৈ উঠি আহিছে যুৱ প্ৰজন্মসকলক এই ক্ষেত্ৰত আগবঢ়াই লৈ যোৱা হৈছে। গতিকে আমি আশা কৰিম যে কমিটিক ক'ম যে প্ৰতি বছৰে যেন এনেকুৱা খেল আয়োজন কৰি থাকে, আৰু আমাৰ লখিমপুৰ জিলাৰ লগতে আমাৰ আশে পাশে থকা ধেমাজি জিলা আদি ঠাইৰ পৰা আহি যুৱ প্ৰজন্মসকলে আমাৰ নিজৰ মানে শাৰীৰিক, বৌদ্ধিক, মানসিক ক্ষেত্ৰত আগবাঢ়ি গৈ সমাজৰ হকে, আমাৰ অসমৰ তথা জিলাৰ হকে কাম কৰি যাব বুলি আমি দৃঢ় প্ৰতিজ্ঞ হৈছোঁ। প্ৰশাসনে বিশেষকৈ বা নতুবা মানে যিকোনো ক্ষেত্ৰতে এই পদ্মপুৰ বাকীয়ে চৰকাৰৰ পৰা সুবিধা পায় খেলৰ ক্ষেত্ৰত, এই ক্ষেত্ৰত কি ক'বা, চৰকাৰে কি ভূমিকা পালন কৰিব লাগে গাঁৱলীয়া এলেকাসমূহত? হয়, আপুনি এটা খুব সুন্দৰ প্ৰশ্ন উত্থাপন কৰিছে। যিহেতু আমাৰ পদ্মপুৰ গাঁৱত ক্ৰীড়া লগত জড়িত ভালেমান যুৱক আছে আৰু আগতেও আছিলে, কিন্তু চৰকাৰৰ ক্ষেত্ৰত আমাৰ বিশেষ ভূমিকা গ্ৰহণ কৰা দেখা পোৱা হোৱা নাই আজিলৈকে। ৰাস্তা পদূলিকে আদি ধৰি যোগাযোগ ব্যৱস্থা ইমান উন্নত নহয়, কিন্তু তদুপৰি আমাৰ যুৱকসকলে যি মনোবল উদ্যমেৰে তথা আমাৰ সাহসেৰে আগবাঢ়ি আহি আমাৰ সমাজৰ তথা ডেকাসকলৰ শাৰীৰিক বিকাশৰ লগতে তথা পঢ়া শুনা, শিক্ষা দীক্ষা আদিৰ ক্ষেত্ৰত আগবাঢ়ি যোৱাত ডেকাচামে সদায় সহযোগিতা আগবঢ়াইছে। ক্ৰীড়াৰ লগতে আমাৰ অন্যান্য চৰ্চা তথা আমাৰ সমাজৰ যাতে কোন কোন ছাত্ৰ ছাত্ৰীসকল ক্ৰীড়াৰ প্ৰতি আগ্ৰহী হৈ উঠে তথা সমাজৰ ক্ষেত্ৰত যাতে তেওঁলোকেও এই প্ৰজন্মৰ পিছত আকৌ উঠি আহি এনেদৰে অংশগ্ৰহণ কৰি ওচৰ চুবুৰীয়া তথা আমাৰ জিলাৰ আমাৰ ল'ৰাসকলক আগবাঢ়ি যোৱাত সহায় কৰে, আমাক আমি চৰকাৰক অনুৰোধ জনাম। বিশেষকৈ আমাৰ সমষ্টিৰ নাওবৈচা সমষ্টিৰ বিধায়ক মহোদয়ক আমি অনুৰোধ কৰিম যে আমাৰ পদ্মপুৰ তথা উত্তৰ লালুক আমাৰ অঞ্চলৰ পিনে আমাৰ খেলা ধূলাৰ অকণমান সাহাৰ্য আগবঢ়াব লাগে, কিয়নো খুবেই পিছপৰা অঞ্চল, বানে জুৰুলা কৰা অঞ্চল, তথাপিতো আমাৰ কিছুমান যুৱকৰ আৰ্থিক পুঁজি, নিজৰ পৰা পুঁজি বহন কৰিয়েই খেলবিলাক আয়োজন কৰা হয়। এখন ভলীবল নেট কিনিবলৈ তথা বল কিনিবলৈ আমাৰ ডেকাসকলে বহুত সংগ্ৰাম কৰিবলগীয়া হয়, কেইবাদিনো কষ্টৰ অন্ততহে এখন ভলীবল তথা এটা ভলীবল, এখন নেট তেনেকুৱা যোগাৰ কৰিবলৈ সক্ষম হয়। তদুপৰি যে ইমান মনোবলেৰে এনেকুৱা এখন খেল পাতি গৈছে, আমি বিধায়ক মহোদয়ক আমি অনুৰোধ কৰিম যে আমাৰ অঞ্চলত আৰ্থিকভাৱে খেলা ধূলা আগবঢ়াই নিবৰ কাৰণে অকণমান সহায় কৰে যেন, ইয়াকে ক'ম মই। হয়, মোক সতীত বৰ্তমান দেখুৱাব, বৰ্তমানত যি এয়া ট্ৰফি দেখুৱাবৰ বাবে মই অনুৰোধ জনাইছোঁ। প্ৰাইজ মানে ট্ৰফি যি প্ৰতিযোগিতা বিশেষকৈ পদ্মপুৰত আয়োজন কৰিছে, মই আজি খেল পৰিচালকক মই সুধিবলৈ মই বিচাৰিম, বিশেষকৈ কেনেধৰণৰ অকণমান থিয় হৈ দিব, মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰোঁ কি ক'ব, যিহেতুকে পদ্মপুৰ যুৱকসকলে বিভিন্ন সময়ত এনেধৰণৰ খেল ধেমালিসমূহ আয়োজন কৰি আহিছে, এই ক্ষেত্ৰত তেওঁলোকৰ মনোবলৰ ওপৰত কি ক'ব?
জয় জয়তে কথা হল কি আমি ইয়াত খেল এখন আয়োজন কৰো বছৰি আৰু ইয়াত খেলৰ কাৰণে আমাৰ উতলালুক জেগাটুকুৰা বিশেষ বিখ্যাত সেয়েহে উদীয়মান যুৱকসকলে কোনো চৰকাৰী সাহায্য নোহোৱাকৈ যেনেকৈ খেল পাতে গতিকে ইয়াত অসমবাসী ৰাইজৰ ওচৰত আমি কৃতজ্ঞ যে কোনো চৰকাৰী সাহায্য নোহোৱাকৈ আমি এখন ধুনীয়া খেল ইয়াত পাতিব পাৰোঁ আৰু সেয়েহে আমি অসমবাসী ৰাইজলৈ এটা মেছেজ দিব বিচাৰিছোঁ এনেকৈ আমাৰ ইয়াত খেল প্ৰতি বছৰে আৰম্ভ হয় সেয়েহে সকলো ইচ্ছুক মানে ভলীবল দলৰ দলক আমি আমাৰ ইয়াত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছোঁ গতিকে আমি ইয়াত আমি চৰকাৰৰ ফালৰ পৰা ইয়াত সাহায্য একো পোৱা নাই বৰ্তমান কিন্তু কথা হ'ল কি আমাক আমাৰ এই অঞ্চলটোত অকণমান চৰকাৰক চকু মেলি চাবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ চৰকাৰক।